Hey guys, welcome back to my channel. আজি মই আপোনালোকৰ আগত এটা ৰেচিপি ভিডিও লৈ আহিছো আৰু সেই ৰেচিপিটোৰ নাম হৈছে সুজি টিক্কি। সো বলক ভিডিওটো ষ্টাৰ্ট কৰো। এটা কেৰাহী অলপমান গৰম হ'ব দিম। গৰম হোৱাৰ পিছত মই ইয়াতে 1 কাপ পানী দি দিম। আপোনালোকে 1 কাপ পানী দিলে 1 কাপ সুজি দিব। যদি বেছি বনাব খুজে তে পানীৰ মতেদি সুজিখিনি দিব। 1 কাপ সুজি দিছো এতিয়া গেছৰ ফ্লেমটো লো টু মিডিয়াম ৰাখিব ইয়াতে পিয়াজ তিহ গাজৰ জলকীয়া এনেদৰে কাটি লৈছো ইখিনি দি দিম আপোনালোকে যি ভেজি দিব খুজে হেতু দিব পাৰে আৰু গুটেখিনি ভালদৰে মিক্স কৰি লম 1 চামুচ নিমখ দিম 1 চামুচ হালধি দিম আৰু গুটেখিনি মিক্স কৰি লম 1 চামুচ দালচিনি পাউডাৰ দিম মিক্স কৰা হোৱাৰ পিছত মই এখিনি গেছটো অফ কৰি সুব পাৰাকে ঠাণ্ডা হ'বলৈ থৈ দিম তাৰ পিছত এটা বাটিত মই অলপমান বেসন লম বেসন লৈ অলপমান পানী দি এখিনি মিক্স কৰি দিম ইখিনি যেতিয়া সুব পাৰাকে ঠাণ্ডা হৈ যাব মই এনেকে শেপ দি দিম মই কেমেৰাটো ধৰি থাকাৰ কাৰণে আপোনালোকক ভালদৰে দেখাব পাৰা নাই তাৰ পিছত মই এগিটা যোনখিনি আমি বেসনৰ বেটাৰ বনাইছিলো হিখিনিত এনেকে দি দিম আৰু এটা বাটিত সুজি লম সুজি লৈ ইখিনি মই সুজিখিনিত ভালদৰে লগাই দিম এনেকে মই গুটেখিনি কৰি লম এটা কেৰাহীত আকৌ অলপমান তেল গৰম হ'ব দিম গৰম হোৱাৰ পিছত মই ইখিনি ভালদৰে এটা এটাকে ভাজি লম আপোনালোকে কালাৰটো অলপমান চেঞ্জ হোৱালৈকে ভাজি থাকিব কালাৰটো চেঞ্জ হৈ গল মই ইখিনি এটা এটাকে উঠাই দিম বাকি কিটাও মই এনেদৰে ভাজি লম আৰু মই ওপৰত এনেকে নেমু অলপমান চেপি দিছো নেমুটো অপচনেল হয় So guys আমাৰ সুজি টিক্কি ৰেডি হৈ গল বহুতে টেস্টি হয় খাবলৈ আপোনালোকে বনাই চাব পাৰে যদি বনাই চাই তে মোক কমেন্ট সেকশনত জনাব নাপাহৰিব যে এই ৰেচিপিটো কেনেকুৱা লাগিল আজিলে ইমানে মোৰ যদি ভিডিওটো ভাল লাগিল তে লাইক কৰিব শেয়াৰ কৰিব আৰু মোৰ চেনেলটো সাবস্ক্ৰাইব কৰি দিব Thank you everyone